নমস্কাৰ সকলোকে পুনৰ মই এটা নতুন ভিডিঅলৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব। আজি দেওবাৰ হয়, এইফালে বৰষুণো দি আছে দেই, আকৌ দিছে বৰষুণ। ভাল লাগে বৰষুণ দিলে, খালি বতাহ ধুমুহা আহিলে ভয় লাগে। বৰষুণ দি আছে, অকণমান শান্ত হৈ গৈছে, মানে গাবিলাকো ভাল লাগি গৈছে। ৰ'দটো নাই যে, নহ'লে এইকণ সময়ত দুপৰীয়া হোৱাৰ নিচিনা হৈ থাকে। 8:57 হৈছে এতিয়া, তাকে গা পা ধুই আহিলোঁ। বৰষুণ দি আছে যিহেতু, মোৰ চোৰ তিয়াই মেলি দিলোঁ, গা পা ধুই আহিলোঁ। এতিয়া চাহ আৰু ৰুটি খাম, ভাত নাখাওঁ আজি। তেনেহ'লে ভিডিঅ'টো চাই থাকিব আপোনালোকে। কি কি কৰোঁ আজি অকণমান দেখাম, আৰু এফালে যোৱা প্ৰগ্ৰেম আছে, ক'ম বাৰু পিছত। তেনেহ'লে সম্পূৰ্ণকৈ ভিডিঅ'টো চাই থাকিব। আমাৰ বিমানে কি কৰি আছে দেখাম দেই, মোবাইল চাই আছে। দুদিনমানৰ পৰা মোবাইলৰ ঠাণ্ডা হৈছে। এইটো আমাৰ দেহা চাওঁ, দেহা কি চাই আছা, কাৰ্টুন চাই আছা, কাৰ্টুন চাই আছা, হাই কৈ দিয়া, হাই। তুমি কাৰ্টুন চাইছা জান, মোবাইল চোৱাটো বেয়া কথা হয় নহয়, হয় নহয়, এইকেইদিনত মোবাইল চাবলৈ লৈছা, ডাঙৰ হৈছা যে, হয় নহয়, আহি গৈছে আৰু। চাওঁ চাওঁ, মোক চুমা এটা দি দিয়াচোন, গুড বয়। চাহ খাবানে নাই এতিয়া, খাবা, ৰুটি খাবা, অঁ আমি চাহ ৰুটি খাম দেই এতিয়া, অ'কে। নাখালে পিটিম আকৌ, নাখালে পিটিম আকৌ, হয় নহয়, হয়, বাই বাই, বাই বাই। এইফালে ইয়াৰ ৰুটি বনাই থকা হৈছে, মিষ্টাই বেলি বনাই আছে, এইকেইটা হৈছে। তুমি কিহে হেৰি কৰিছা, ৰুটি বনাইছোঁ, কেই তেনেকৈ চাইছা, তই বনাইছিলি নেকি, অঁ এতিয়াতো মই লাগি দিছোঁ ন, মই গা ধুই মেলি আহি দেখাই দেখোঁ, তোমাৰ গতে আমি 10 বাৰ আহি পিনি থাকোঁ, আমি এবাৰতে এনেকৈ বনাওঁ, টেৱাতে বনাওঁ, তুমি এবাৰ শিকিবা, এবাৰ হেৰি কৰিবা, খাবলৈ ভাল হ'লে নহয়। আকৌ বেঙেনাও কাটিব লাগে নাই, চাউলত খালি হ'ল দেখিছেনে, বস্তুকেইটা অসুবিধা হৈছে দেই, পাকত সোমাইছোঁ, মই খাই বৈ আকৌ আপোনালোকক আকৌ লগ পাম, ক'লৈ যাম কম, কোনোবা এটা জেগালৈ গৈ আছোঁ ন। কি কৰিছা, তোমাক খাবলৈ দিছোঁ, তুমি মোক দিছা যে জান, ইমানেই বৰষুণ দিছে, পানী আমাৰ চোতালত চাওক, এইফালে ৰাস্তাটো খহি গ'ল, গোটেই গ'ল। ভাল লাগিছে বৰষুণ দিছে যে, ভাল লাগিছেনে, লাগিছে। এইফালে মই ভাত বনাই আছোঁ, ভাতৰ হুইচেল মাৰিলে, এইফালে মাংস আনিছিলে কালি, অকণমান আমি খালোঁ, আমি দুজনে বনাই, কালি শনিবাৰ মায়ে নাখায়,
karena aku main sedih nih, dia menaik aku. Masa kamu dah sah, masa kamu dah tahu jam berapa lagi? Betul ya nanti. Iya sih. Ada lo mangsa gini, ini dia sama gini. Aku bukan yang tadi. Kita simpul juga masih ada mahal ya, yang ada cuma kulai kalau kita biar main. Kita biar hanya di situ. Mangga lah. Kalau saya jauh, alatnya pun memang bagus sih. Maka rasanya menjadi nasi kol kian sadar nahu. Sudah kian nasi. Simpulnya sahaja mengambil masalah dua mana gula. Eh, file bahat kah boleh lu lihat lu, aziz pokatnya boleh kham. Eh, file amar deharuk disu kah boleh nazar? Khasane? Kuah. আমি ভাত পানী খাই এফালে যাব কাৰণে উলাই মেলি রেডি হৈছো আমি যাম লক্ষীমপুৰলে সিনেমা চাব কাৰণে ৰঘুপতি এফালে আছে বিশ্বনাথ চাৰিআলি আৰু এফালে আছে লক্ষীমপুৰ আমাৰ গহপুৰত নাই যেহেতু গৈ এফালে মিষ্টাও রেডি হৈ গল লৰাও আছে উলাই আমি গৈ পাই অকণমান দেখাম আপোনালোকে চাব সম্পূৰ্ণ ভিডিঅটো এফালে আমি গাড়ীত বহি ললো এয়া বৌহঁতৰ লৰা ছোৱালীকেইটা বৌ আগত বহিছে এফালে বিভান মই গাইড বহি লক্ষীমপুৰলৈ যাত্ৰা আৰম্ভ তাৰপিছত গৈ আপ লক্ষীমপুৰ পাই গ'লোগৈ আমি বাটত আৰু ভিডিঅ' কোৱা নহ'লে মোৰ যিহেতু মাথা বিষায় বহুত দূৰ গ'লে গৈ পেলাই ইয়াৰ চিনেমা হল আমি পালোগৈ তাৰপিছতে চিনেমা ভিতৰ হলৰ ভিতৰলৈ গৈ আছোঁ এইখন ৰঘুপতি পোষ্টাৰ আহি থৈছে এইফালে খাবৰ কাৰণে কিবা দিছে এতিয়া আমি গৈ আছোঁ চাবৰ কাৰণে চিনেমা আৰু চিনেমাখন চাই বহুত ভাল লাগিলে সঁচাকৈ চাবলগীয়া চিনেমা অসমীয়া চিনেমা যিহেতু নোখোৱা নোচোৱাসকলেও চাব তাৰপিছতে এয়া চাই বৈ আমি আকৌ আহি গ'লোঁ বৈ বগৰী লৈছিলে প্লাম লৈছিলে এইফালে আমি চাবৰ কাৰণে অৰ্ডাৰ দি থৈছোঁ ৰুটি এয়া খেলি আছে সিহঁতক খেলা হৈ আছে সেই ৰনিং ভাল পায় বহুত এইফালে আমি নাইনপুৰত নতুনকৈ বনোৱা শ্ৰী শ্ৰী মাধৱদেৱ কলাক্ষেত্ৰৰ ভিতৰলৈ সোমাই গৈছোঁ ৰাতিয়েই হ'ল বাৰু চাৰে সাতটাতে বন্ধ কৰে আমি আহি পালে দেৰি হ'ল হ'লেও অকণমান চাই আহিছোঁ আৰু ভাল লাগিলে চাই পৰিৱেশটো ইমান ধুনীয়া আন্ধাৰত ৰাতি যিহেতু লাইটৰ পোহৰত ধুনীয়া লাগিছে চাব পৰা জেগা মানে নতুনকৈ আহি পেলাই বনাইছে যিহেতু আপোনালোকে আহি পেলাই চাব পাৰিব যিসকলে চোৱা নাইকিয়া আমাৰ ওচৰে পাঁজৰেও বহুত ধুনীয়া হয় ইয়াৰ পৰিৱেশখিনি চাওকচোন কি ধুনীয়া লাগিছে আমি আকৌ এদিন যাব লাগিব দিনত দিনত চাগে আৰু ভাল লাগিব এতিয়া ৰাতি দেখিছেনে সেউজীয়া লাইটৰ পোহৰ এইফালে সৰু ল'ৰা ছোৱালীয়ে খেলিবৰ কাৰণেও দি থোৱা আছে বাচ্চাবিলাকে খেলিবৰ কাৰণে ধুনীয়াকৈ বনাইছে কিন্তু